ফাগুনৰ পছুৱাই লঠঙা কৰি যোৱা গছবোৰ বহাগৰ প্ৰথম জাক বৰষুণতেই গছবোৰত ন কুঁহিপাত মেলি জাতিষ্কাৰ হৈ পৰে ফলে ফুলে। লগতে প্ৰকৃতিয়ে যি বৰণ সেই বৰণত কুলি কেতেকীৰ বিননিয়ে বহাগৰ বতৰা খুব আগতীয়াকৈ লৈ আহে। বিহু বহাগ যিহেতু কৃষিভিত্তিক সেয়েহে আমি প্ৰতিগৰাকী মহিলা হওক প্ৰতিজন ব্যক্তি আমি বিহুক আদৰিবলৈ সাজু হৈ থাকোঁ। বহাগ এক সুকীয়া মাদকতা। প্ৰকৃতিৰ যিবোৰ ফল ফুল ফুলে তাৰ ভিতৰতে যিবোৰ ফুলে আমাক সকলোকে মোহিত কৰি তোলে। কাজিৰঙালৈ যিসকল পৰ্যটক আহে সেই পৰ্যটকসকলে আমাৰ কাজিৰঙাৰ মুখপৰা গাঁৱলৈ আহোঁতে প্ৰথম যিখন গেটেৰে আমি তেওঁলোকক আদৰণি জনাওঁ সেই গেটখনৰ ওচৰতে বিভিন্ন ধৰণৰ অৰ্কিডেৰে জাতিষ্কাৰ হৈ আছে নানা ধৰণৰ ফুলেৰে। সেই ফুলসমূহ চাই পৰ্যটকসকল খুব আকৰ্ষিত হয় আৰু আমিও খুব ফুলবোৰক লৈ গৌৰৱান্বিত হওঁ। আৰু বহাগ মানেই যেন কপৌফুললৈ মনত পৰে, কেতেকী ফুললৈ মনত পৰে। কপৌফুলপাহ লৈ চেনাইয়ে বিহুৱান পাহাৰৰ পৰা বা কপৌফুল আনি নাচনীৰ খোপাত গুজি দিয়ে। সেয়া এক সুকীয়া মাদকতা।